বছৰটো সিমান এটা অনুকূল বুলি ক'ব নোৱাৰি, কাৰণ যোৱা বছৰৰ আঁচনি পূৰ্ণ দৃষ্টি হৈ আছে। যোৱা বছৰত যোনটো মানে শপত গ্ৰহণ হৈছিল, সেই শপত গ্ৰহণ সময়ত যিখিনি দশা চলি আছে, গতিকে বৰ্তমান দশা চলি আছে আপোনাৰ শনি কেতুৰ দশা। গতিকে কেতুৰ দশা এটা কওঁ আপোনাৰ 22 জুলাই লৈ, গতিকে ইফালে আপোনাৰ ৰাহু কেতুৰ প্ৰভাৱ পৰিব। গতিকে সম্পূৰ্ণ দেশৰ পৰিস্থিতি সম্পূৰ্ণই বেয়া বুলি ক'লেও ভুল নহয়। গতিকে তাৰে মাজত আপোনাৰ শনি যোনটো পূৰ্ণ দৃষ্টি হ'ব, এইটো আপোনাৰ ৰাজনীতিক ক্ষেত্ৰতো কণ্ডলৰ সৃষ্টি হ'ব পাৰে। তাৰে মাজত চুৰ ডকাইতৰ মাত্ৰা বৃদ্ধি হ'ব। দ্বিতীয়তে হ'ব সবচে ভিতৰত মানুহৰ মাজত কুভাৱ কুচিন্তা ব্ৰত হ'ব। তাৰে লগত হ'ব খাদ্যৰ তোমাৰ সমস্যা বৃদ্ধি হ'ব। কেতুৰ দশা আৰম্ভ হৈ আছে তেওঁলোকৰ, যে তাৰে মাজত ৰাজনীতিক যিবিলাক মানুহ আছে বুদ্ধিভ্ৰষ্ট হ'ব পাৰে। আৰু বুদ্ধিভ্ৰষ্টপক্ষৰ পৰা তাৰমানে অসমৰ কিছুমান নানা পক্ষৰ ক্ষতিকাৰক হ'ব পাৰে, আৰু সেই খাতিৰে কিছুমান প্ৰতিকাৰ কৰিব দিছোঁ তেওঁলোকক। শনি আৰু মংগলটো প্ৰতিকাৰ কৰাটো হৈছে বেছি আৱশ্যক, আৰু মাননীয় মুখ্যমন্ত্ৰী প্ৰতিকাৰ কৰাটো শুভকাৰক শনি মংগলটো। গতিকে মই সত্ৰপক্ষত আচলতে এইবিলাক কোৱাটো যুক্তি নহয় আমাৰ সত্ৰত, কাৰণ পূজা পাতল কোৱাটো আমাৰ ইয়াত নচলে। গতিকে তথাপিও মই সত্ৰত তথাপিও তাৰে মাজতে মই কথাটো কৈছোঁ যে পূজা পাতালৰ ভিতৰত তেওঁ দক্ষিণাকালী পূজা কৰিব লাগে আৰু লগতে বগলামুখী পূজা কৰিব লাগে এই বছৰটোত, কেৱল দেশৰ কাৰণে। এইবাৰ শস্যৰ পক্ষত সিমান এটা শুভকাৰক নহয়, কাৰণ সবচে ভিতৰত তোমাৰ বতাহ, ঘূৰ্ণী বতাহ, ভূমিকম্পন, তাপমাত্ৰা ইত্যাদি এইবিলাক বৃদ্ধি বেছি হ'ব, তাৰ পক্ষত শস্য আদি ক্ষয় হ'ব, আৰু কীট পতংগৰ মাত্ৰা বৃদ্ধি হ'ব, বেছি হ'ব, তাৰ পক্ষৰ কাৰণে কীট পতংগই শস্য আদি নাশ কৰিব পাৰে। জেহাদি এইটো আপোনাৰ একলাই অসম বুলি কথা নাই, সমগ্ৰ ভাৰততে আমাৰ জেহাদি বা মৌলবাদী শক্তি বৃদ্ধিটো বেছি হ'ব, আৰু তাৰ পক্ষৰ কাৰণে গুপ্ত হত্যা, বোমা বিস্ফোৰণ ইত্যাদি এইবিলাক হ'ব পাৰে। কেতুৰ দশা 22 জুলাইলৈ হেমন্ত মানে শপত গ্ৰহণ সময়ত, যি সময়ত তেওঁ শপত গ্ৰহণ কৰিছিল 12:05 দিনত, গতিকে সেইখিনি টাইমত শনি কেতুৰ দশা আৰম্ভ হৈছে।
দখাটো শুভকারক নহয়। আমি এটা কথাই কওঁ যে কেতুই পালে হেতুৰে বুদ্ধি নাশ হয়, গতিকে বুদ্ধি ভ্ৰষ্ট হ'ব পাৰে অল ৰাজনীতিৰ ক্ষেত্ৰত, গতিকে মানসিক কষ্ট ল'ব পাৰে, নিজেও ল'ব পাৰে আৰু আনেও পাব পাৰে, এইটো হৈছে কেতুটোৰ কাৰণে। তাৰ কাৰণে আমি কিছুমান ক্ষেত্ৰত সেইকাৰণে প্ৰতিকাৰটো তেওঁ কৰাটো বেছি ভাল, কাৰণ তেওঁ এইবিলাক ক্ষেত্ৰত তেওঁ মানেও পূজা পাতলৰ ক্ষেত্ৰত, গতিকে মোৰ হিচাপত তেওঁক দক্ষিণা কালী পূজা কৰক আৰু বগলামুখীৰ পূজা কৰক। লগতে আৰু এটা প্ৰতিকাৰ কৰিব দিছোঁ তেওঁক মই, যে যোনটো কেতুৰ দশা আছে, যে কেতুৰ প্ৰতিকাৰ কৰাটো তেওঁ শুভকাৰক। ভাৰতবৰ্ষত সিমান এটা বেয়াও নহয় ভালো নহয়, তাৰে মাজতে কিছু পক্ষত শুভকাৰক হ'ব তাতে, কাৰণ তেওঁলোকৰ জন্ম লগ্নতে শনি আছে, গতিকে কিন্তু এইবছৰৰ শনিটো বৃদ্ধ অৱস্থাত থাকিব, গতিকে শনিৰ জোন নাই। যোৱা বছৰ কিছু পক্ষত শুভকাৰক আছিল, কিন্তু ইটো বছৰত শনি সম্পূৰ্ণ বৃদ্ধ হৈছে, তাৰ পক্ষৰ কাৰণে দেশৰ পৰিস্থিতি অলপ বেয়া হ'ব। দেশৰ পৰিস্থিতি মানে প্ৰতিখন ৰাজ্যতে তোমাৰ হিংসাত্মক কাৰ্যবৃত্তি আৰম্ভ হ'ব, তাৰে আমাৰ চীন আৰু পাকিস্তান সবচে ইয়াৰ মাজত যুদ্ধৰ পৰিৱেশ দেখা যায়, এইটো ভাৰতত আক্ৰমণ কৰা কিবা পৰিৱেশ দেখা যায়। মূল্যপতি মানে কি, এইটো বছৰটোৱে সবচে ভিতৰত বেয়া বছৰ, এইটো এইটো বছৰ বুলি মই যোৱা বছৰো কৈছোঁ যে যোৱা বছৰটো সিমান এটা শুভকাৰক নহয়, অত্যন্ত বেয়া বছৰ হৈছে এই দুটা বছৰে। আপোনাৰ মই অসমীয়া চনে ক'লোঁ 1428, 1429 চন, এই দুটা সম্পূৰ্ণ শুভকাৰক নহয়, গতিকে প্ৰতিজন মানুহে সাৱধান থকাটো বেছি ভাল আৰু প্ৰতিজন ৰাজনীতিক নেতাই সাৱধান থকাটো বেছি ভাল। একলাই এইটো বুলি কোনো কথা যে বিজেপি কংগ্ৰেছ এইবিলাক কোনো কথা নাই, প্ৰতিজন নেতা সাৱধান থকাটো কিয় ভাল, কাৰণ শনিৰ পূৰ্ণ দৃষ্টি হৈছে, গতিকে ইয়াতে আপোনাৰ কুভাৱৰ সৃষ্টি হ'ব পাৰে, হিংসাত্মক কাৰ্যবৃদ্ধি হ'ব পাৰে, তাৰ কাৰণে সাৱধান থকাটো মংগলজনক।